আজি সেকেন্ড হাফত জাগিরোৰ প্ৰজেক্টৰ লগত জড়িত সকলো লগতে মিটিং এটা এৰেঞ্জ কৰা আৰু সকলোকে কবা মিটিংটো আৰ্জেন্ট কোনো এক্সকিউজ নহব কি আৰ্জেন্ট আছে মইতো সকলো অফিচত কৰি থৈ আহিছিলোঁ মই হেবৰ নাজানো মোৰ কাম আছিলে তোমাক ইনফৰ্ম কৰা কৰিলোঁ বাকি তুমি জানা এবো কিন্তু বেয়া মানুহ দেই তহঁতক খং উঠাই তহঁতৰ অনিষ্ট কৰিব পাৰে সেইকাৰণে তই কিন্তু সিহঁতে কিবা ক'লেও একো বেয়াকে নকবি